কঢ়িয়াই লৈ যাব লাগিব দ্বিতীয়তে শ্রী অরবিন্দই 100 বছৰ আগত তেওঁৰ মানব যুগচক্র নামৰ এখন কিতাপ হিউম্যান সাইকেল মনস্তাত্ত্বিক বিশ্লেষণৰ প্ৰেক্ষাপটত সামাজিক বিৱৰ্তন বিষয়ক কিতাপ হিউম্যান সাইকেল তাৰ এটা অধ্যায় আছে অধ্যায়টোৰ নাম হল বৰ্বৰতা আৰু সভ্যতা এই বৰ্বৰতা আৰু সভ্যতা অধ্যায়টোৰ শেষৰ ফালে তেওঁ লিখিছে যে বৰ্তমানৰ যুগটো কি যুগ কিহৰ বাবে শ্রী মায়ে কৈছে যে ইউটিলিটেরিয়ানিজম ইজ এ ডিজিজ কন্টাজিয়াস ডিজিজ উই আর অল মুভড বাই ইউটিলিটেরিয়ানিজম অনলি ওয়াই শ্রী অরবিন্দ 100 বছৰ আগত লিখি কৈছে যে বৰ্তমানৰ যুগ দিস ইজ এ কমার্সিয়ালিজ আৰু এই যুগত আমি ভাবো যে মানৱ সভ্যতাক শাসন কোনে কৰিছে একোখন দেশৰ ৰাজনৈতিক নেতৃত্ব ভারতবর্ষর প্রধানমন্ত্রী ভারতবর্ষর শাসক আমেরিকার রাষ্ট্রপতি আমেরিকার শাসক রাশিয়ার রাষ্ট্রপতি রাশিয়ার শাসক কিন্তু শ্রী অরবিন্দই কৈছে নহয় বর্তমান যুগক শাসন করেছে তিনটা শ্রেণী দিস ইজ পিওরলি কমার্সিয়ালিস্ট আর এই যুগক শাসন করেছে তিনটা শ্রেণী কোন সেই তিনটা শ্রেণী শ্রী অরবিন্দই কৈছে দি অপুলেন্ট প্লুটোক্রেট বৈভবশালী ধনপতি এই 1,00,000-2,00,000 টকাৰ মালিকৰ কথা কোৱা নাই দি ৱৰ্ড হি হেজ ইউজড হৈছে দি অপুলেণ্ট প্লুটোক্ৰেট বৈভৱশালী ধনপতি দি ছাকচেছফুল মামুথ কেপিটেলিষ্ট সফল কাম অতিকায়ী পুঁজিপতি এণ্ড দি অৰ্গেনাইজাৰ অফ ইণ্ডাষ্ট্ৰিজ শিল্পপতি কৈছে বৈভৱশালী ধনপতি সফল কাম অতিকায়ী পুঁজিপতি আৰু শিল্পপতি কৈছে এই তিনিটা শ্ৰেণী বাণিজ্যতান্ত্রিক যুগর অতিমানব সুপারম্যান অফ দিস কমার্সিয়াল এজ বলে কৈছে বৈভবশালী ধনপতি সফল কাম অতিকায়ী পুঁজিপতি আর শিল্পপতি কৈছে বাণিজ্যতান্ত্রিক যুগর অতিমানব বলে কৈছে সুপারম্যান অফ দিস কমার্সিয়াল এজ কেবল সুপারম্যান বলে কয়ে মহাযোগী ক্ষান্ত হওয়া নাই তারপর আরও একটা কামর কথা কৈছে কৈছে দে আর দি রিয়েল রুলার অফ দিস কমার্সিয়াল এজ কৈছে এই যুগৰ প্ৰকৃত শাসক প্ৰথম কৈছে এই যুগৰ তেওঁলোক অতি মানৱ দ্বিতীয়তে কৈছে এই যুগৰ প্ৰকৃত শাসক আৰু তৃতীয়তে কৈছে কিমান আচৰিত কথা কৈছে তেওঁ বৰ্তমান সাম্প্ৰতিক ভাৰতবৰ্ষত পৃথিৱীৰ বিভিন্ন দেশত যিবিলাক আমি আন্তঃৰাষ্ট্ৰীয় স্কেম ইত্যাদিৰ কথা শুনো অলপ শ্ৰী অৰবিন্দই কোৱা 100 বছৰ আগত কোৱা কথাৰ সাৰ্থকতা অনুভৱ কৰিব যে এখন দেশৰ ৰাজনৈতিক নেতৃত্ব কিমান শক্তিশালী নেতাৰ অন্তৰালত থকা এই বৈভৱশালী ধনপতি দি অপুলেন প্ৰুটোক্ৰেট দি ছাকচেছফুল মামুথ কেপিটেলিষ্ট সফল কাম অতিকায়ী পুঁজিপতি এণ্ড দি অৰ্গেনাইজাৰ অফ ইণ্ডাষ্ট্ৰিজ তেওঁলোক যে দে আৰ দি ছুপাৰমেন অফ দিছ কমাৰ্চিয়েল এজ এণ্ড দি ৰিয়েল ৰুলাৰ্ছ অফ দিছ কমাৰ্চিয়েল এজ তিনি নম্বৰ যিটো কথা কৈছে আপোনালোক স্তম্ভিত হ'ব মহাযোগীয়ে 100 বছৰ আগত কৈছে কৈছে দে আর অকাল্ট রুলার্স বলে কই কইছে তেওঁলোক অদৃশ্য শাসক কইছে তেওঁলোক অদৃশ্য শাসক আর সেইভাবে আপোনালোক শিক্ষক সংস্থার মানুহ মই সাহসৰ হৈতে কৈছো বিশ্ববিদ্যালয় অনুদান আয়োগে আমি কি পঢ়িব লাগে বিশ্ববিদ্যালয় অনুদান আয়োগে আমাক নির্দেশ দিয়ে কিন্তু বিশ্ববিদ্যালয় অনুদান আয়োগক অন্তরালৰ পৰা কোনে শাসন কৰে আমি দৰ্শন পঢ়িম ভাষা পঢ়িম মই সংস্কৃতিবান হম যদি মই সংস্কৃতিবান হওঁ আম্বানী আদানী বিল গেটছৰ তলত কোনে চাকৰি কৰিব কোনে বন্ধা লেবাৰ হ'বৰ বাবে প্ৰস্তুত হ'ব কাৰণ বিকজ দে আৰ দি ৰিয়েল ৰুলাৰ অফ দিছ কমাৰ্চিয়েল এজ শ্ৰী অৰবিন্দই শব্দ যিটো ব্যৱহাৰ কৰিছে অকাল্ট ৰুলাৰ্ছ অদৃশ্য শাসক গতিকে বৰ্তমানৰ যুগত এই কথাবোৰ ইউটিউপিয়ান যেন লাগিব পাৰে আৰু কিয় রূপায়িত হওয়া নাই তার পিছত আপনাদের আরো আচরিত হব যেটা আমি ইউনেস্কোর কথা কম যে ইউনেস্কোয়ে গ্রহণ করা সিদ্ধান্ত পৃথিবীর কোনো দেশে কর্ণপাত করা নাই বিকজ ওয়ার্ল্ড ইজ নট রুল বাই ইউনেস্কো ওয়ার্ল্ড ইজ রুল বাই দিস থ্রি ক্যাটেগরিজ অফ পিপল গতিকে ইউটোপিয়ান হোক ইউটোপিয়ান নহোক আমি জ্ঞানৰ সাধনাক স্তব্ধ কৰিব নোৱাৰো জ্ঞানৰ সাধনাক আমি এটা যুগৰ পৰা অন্য এটা যুগলৈ কঢ়িয়াই লৈ যাব লাগিব
মই অলপমান কেবল মাত্র আভাত দিছো মই বিশেষভাবে কব না যাও কিন্তু ভারতীয় যোগৰ কথা সাধাৰণভাৱে যে আপোনালোকৰ মনত প্ৰশ্ন উঠিব পাৰে যে প্ৰেম জ্ঞান আনন্দ এইবোৰৰ কথা কোৱা হৈছে যদি আধুনিক শিক্ষা ব্যৱস্থাই যদি এইবোৰ দিব নোৱাৰে তেনহলে কি ভাৰতবৰ্ষৰ হাতত অন্য কিবা প্ৰযুক্তি আছে নেকি ভাৰতবৰ্ষ সফল হৈছে নে হোৱা নাই মই নাজানো মই সেই বিষয়ে দাবী কৰিব নাযাওঁ কিন্তু ভাৰতবৰ্ষই অন্তত প্ৰয়াস কৰিছে এট লিষ্ট ইণ্ডিয়া হেজ এটেম্পটেড ভাৰতীয় তান্ত্ৰিক ব্যৱস্থা মতে এই যে আমি ভিতৰত কৈছোঁ ভিতৰৰ অংগবোৰৰ বিষয়ে আমি জানিব লাগিব এই যে আমাৰ ক্ৰোধ কামনা বাসনা তাৰ উৎস ক'ত আমাৰ আধুনিক চিকিৎসা বিজ্ঞানে মোৰ যিটো স্থূল হৃদযন্ত্ৰ ক'ত আছে ক'ব পাৰিব কিন্তু মোৰ প্ৰেমৰ উৎস ক'ত মোৰ ক্ৰোধৰ উৎস ক'ত মোৰ কামনাৰ উৎস ক'ত মই যে মানুহক বেয়া পাওঁ মই যে মানুহক হিংসা কৰোঁ তাৰ উৎসবোৰ ক'ত আছে সেইবোৰৰ বিষয়ে ক'ব নোৱাৰে কিন্তু ভাৰতীয় তান্ত্ৰিক ব্যৱস্থা ভাৰতীয় যোগ ব্যৱস্থাই অন্তত প্ৰয়াস কৰিছে ভাৰতীয় যোগে কৈছে যে আমাৰ ভিতৰত কিছুমান চেতনাৰ কেন্দ্ৰ আছে মই এটা আউটলাইন বুলি যিটো কয় ৰূপৰেখা মাত্ৰ ক'বলৈ গৈছোঁ কাৰণ বিস্তৃতভাৱে যোগৰ বিষয়ে কেতিয়াবা কোৱাৰ সুযোগ পালে কম কৈছে যে এটা আমাৰ চেতনাৰ কেন্দ্ৰ আছে মূৰৰ ওপৰত এটা চেতনাৰ কেন্দ্ৰ আছে আমাৰ ইয়াত যাক আমি ত্ৰিনয়ন বুলি কওঁ আমি তৃতীয় নয়ন বুলি কওঁ আমি এটা ঐতিহ্যৰ ধাৰা তাৰপিছত এটা চেতনাৰ কেন্দ্ৰ আছে ইয়াত এটা চেতনাৰ কেন্দ্ৰ আমাৰ আমাৰ হৃদয়ৰ সমস্তৰত এটা কেন্দ্ৰ আছে আমাৰ নাভিৰ সমস্তৰত আৰু এটা কেন্দ্ৰ আছে আমাৰ কাম কেন্দ্ৰ আৰু নাভিৰ মধ্যৱৰ্তী স্থানত আৰু এটা হ'ল একেবাৰে শেষত ভাৰিৰ কেন্দ্ৰ মেৰুদণ্ডৰ ঠিক তলত য'ত আমি তান্ত্ৰিক আৰু সকলো পদ্ধতিৰ মাজত আমি যিটো কওঁ কুণ্ডলিনী জাগ্ৰত হোৱা বুলি কওঁ যিটো আমি কৈছে যে এই যে চেতনাৰ কেন্দ্ৰবোৰ স্বাভাৱিক অৱস্থাত সুপ্ত হৈ থাকে স্বাভাৱিক অৱস্থাত সুপ্ত হৈ থাকে আৰু কেৱলমাত্ৰ অলপমানহে তাৰ পৰা সোঁত প্ৰবাহিত হয় বিৱৰ্তনৰ গতিত যিটো অলপমান মুকলি হৈছে কিন্তু তাৰ ভিতৰত শক্তিৰ কেন্দ্ৰ এইবোৰ ভাৰতীয় যোগবিদ্যাই এই চেতনাৰ কেন্দ্ৰবোৰ উন্মুক্ত কৰে উন্মিলিত কৰে আৰু তেতিয়াই মিৰাকল হেপেনছ মানে মই এটা কেৱল আভাস দিছোঁ যে কি ধৰণে ভিতৰত সোমোৱাৰ প্ৰয়াস আপুনি দেখা পাব এজন মানুহ কবি সমান মেধাৱী এজন মানুহ কিন্তু কবি হ'ব পৰা নাই অথচ আনজনৰ পৰা ভাৱ লৈ অন্য এজন কবি হৈছে তাৰ কাৰণ কি আমি যেতিয়া মানসিক বৃত্তিৰে কাৰ্যকলাপ কৰোঁ তেতিয়া আমাক এই কেন্দ্ৰটোৱে আমাক নিয়ন্ত্ৰিত কৰে যদি আমাৰ এই কেন্দ্ৰটো উন্মিলিত হোৱা নাই তেনেহ'লে আমাৰ মননশীলতা কম হৈ থাকিব কিন্তু কিছুমান মানুহে নিজৰ মননশীলতাক ৰূপ দিব পাৰে কিন্তু কিছুমানে ৰূপ দিব নোৱাৰে ৰূপ দিয়া যিটো নিয়ন্ত্ৰণ কৰে চেণ্টাৰ কেন্দ্ৰ চেতনাৰ সেইটো হ'ল এই কেন্দ্ৰটো আপুনি কবি হ'ব লাগিলে শিল্পী হ'ব লাগিলে এই কেন্দ্ৰটো উন্মিলিত হ'ব লাগিব সেই কেন্দ্ৰটোৱে নিয়ন্ত্ৰণ কৰে আৰু মনৰ ওপৰৰ যিবোৰ অঞ্চল আছে ৰেঞ্জেছ হায়াৰ দেন মাইণ্ড ৰেঞ্জেছ হায়াৰ দেন মাইণ্ডবোৰৰ লগত হাউ উই কণ্টেক্ট থ্ৰু দিছ চেণ্টাৰ ঠিক তেনেধৰণে আমাৰ মনৰ মাজতে যে কামনা বাসনা হিংসা দেশ বিদ্বেষ তাৰ যিটো চেতনাৰ কেন্দ্ৰ সেই চেতনাৰ কেন্দ্ৰটো হ'ল আমাৰ কাম কেন্দ্ৰ আৰু নাভিৰ মধ্যৱৰ্তী স্তৰত যিটো কেন্দ্ৰ আছে যেতিয়া আমি সেই কেন্দ্ৰটো উন্মুক্ত কৰিব পাৰিম উন্মিলিত কৰিব পাৰিম এই হিংসা দেশ বিদ্বেষ আৰু নাথাকিব তাৰপিছত এই যে আমাৰ মানুহৰ কিছুমান প্ৰকৃতি আছে অধিকাৰ আধিপত্য বিজয় সেইবোৰেইতো আমাৰ সমাজ নিয়ন্ত্ৰিত কৰিছে মানুহক নিয়ন্ত্ৰিত কৰিছে তাৰ উৎস ক'ত এই নাভিৰ সমস্তৰৰ যিটো কেন্দ্ৰ এই কেন্দ্ৰবোৰ স্বাভাৱিক অৱস্থাত সুপ্ত হৈ থাকে অলপমানহে মাত্ৰ সোঁত প্ৰবাহিত কৰে মানে এই যে ইনাৰ টেকনলজি নট ইনফৰমেশ্যন টেকনলজি বাট ইনাৰ টেকনলজি দিছ ইজ অলছ' আই টি এই ইনাৰ টেকনলজিত মই এটা আউটলাইন এটা মই ৰূপৰেখা দিছোঁ যে যোগ মানে কেৱল ব্যায়াম নহয় যোগ মানে কেৱল বেমাৰ ভাল কৰা এটা বুদ্ধি নহয় শৰীৰ চৰ্চা নহয়